Hey guys and welcome to my channel Biker Arnav aru mor logor ase ji dada or ejon cousin aru mor schooler log Dhanjit aru etia ami eta thai goy aru moi apnalokok janabo khujisu je moi ekhon notun ke car kinisu second hand car Chevrolet jitu company bortoman India t nai ki hoy na janu arnav dada kintu bahut komote paisu aru quality apnaloke sao gari khon pura ekdom notun hoy ase jodio gari khon bahut puroni hekane moi kinisu gotike iare eta moi detail video bonam gari khonor uporoto nischoy চেনেলতো দিম আৰু আমি এতিয়া যিখিনি ঠাইত গৈ আছো ঠাইখিনিৰ নাম হৈছে দাৰাগাঁও আৰু এইখিনি ভাৰত ভূটান সীমান্তত আছে আৰু এইফালে এটা ৰাস্তা এইফালে গৈছে লেফ্ট ফালে আৰু এইটো ৰাস্তাৰে মইনা পুখুৰীত যাব পাৰি আৰু আমি ৰাইট ফালে আহিছোঁ আৰু এইফালে এতিয়া আমি যাম দাৰাগাঁওত আৰু এই মইনা পুখুৰী ঠাইখিনিতো আমি পিছত আহিবলৈ চেষ্টা কৰিম আৰু যদি আহোঁ নিশ্চয় এটা ব্লগ বনাই মই চেনেলত আপলোডো কৰিম আৰু ইয়াৰ পৰা লোকেশ্যনটো চাবলৈ খুবেই ধুনীয়া পাহাৰৰ ওচৰ আহি পাইছোঁ বাহিৰকেইখন ভালকৈ দেখা পোৱা হৈছে আৰু এই পাহাৰৰ কাষতে আছে নদীটো যিটোত আমি এতিয়া গৈ আছোঁ আৰু আহি আহি আমি এখন পিকনিক স্পটৰ গেট পাইছোঁ ইয়াতে লেখাই আছে দাৰাগাঁও বুলি আৰু ইয়াৰ পৰা অলপমান পিছতে আমি পাই যাম ঠাইখিনি আৰু কয় নহয় ভাল জেগাত যাব লাগিলে বোলে বেয়া ৰাস্তাৰে যাব লাগে তো এয়া আমি বেয়া ৰাস্তা পালোঁ আৰু বেয়া মানে অলপ বেয়া নহয় বহুত বেয়া ৰাস্তা গাড়ীখন ৰাস্তাত দুবাৰ ফাঁচিছে আমি ঠেলাই ঠেলাই আনিব লগা হৈছে এইফালে ঘৰ মানুহ ঘৰত থৈ দিছে এনেকৈ পাৰ্ক কৰি কাৰণ আগফালে ৰাস্তা খুবেই বেয়া আৰু এৰে ঘৰৰ মানুহজনে কৈছে আগত যোনে যোনে গাড়ী লৈ গৈছে পাৰ্ক কৰিছে এতিয়া প্ৰব্লেম হয় আৰু তাৰমানে ৰাস্তাটো আপোনালোকে দেখিবলৈ পাইছে চাওকচোন পিছফালে কেনেকুৱা ৰাস্তা বেয়া ৰাস্তাই দি আহিছোঁ আগফালে আৰু বেছি বেয়া ৰাস্তা আছে আগফালে তেন্তে ব'লক এতিয়া যাই চাওঁ মই ভিডিঅ'ত দেখা পাইছোঁ বহুত ধুনীয়া ঠাইখিনি কিন্তু এতিয়া নিজে আহিছোঁ গতিকে চাওঁ গম পাম আৰু আপোনালোককো দেখাম বাবু তুমি গা ধুবানে মই ধুম কিন্তু সঞ্জিতে ধুবানে নাই সঞ্জিত গা ধুবানে বলা তো ফাইনেলি আহি পালোঁ আমি নদীটোত এইফালে চাওক পাহাৰ কি ধুনীয়া মাজত অলপমান ঠাই আছে মাজত বাও তো গাইছ আমি এটা ৰাস্তাৰে এইফালে লেফ্ট লৈ কিনে এনেকৈ গৈছিলোঁ এটা ৰাস্তাইদে তাৰপিছত তাৰ পৰা যিখিনি নুমা ঠাই আছিল তাতে দুজন চি আৰ পি এফ আছিল আমাক কৈছে যে এইফালে যাব নোৱাৰা তোমালোকে ঘূৰি যোৱা তাৰপিছত আমি যা বহুত ৰিকুৱেষ্ট কৰিলোঁ যাব নিদিলে তাৰপিছত এটা এছ এছ বি কেম্প আছে এইফালে ইয়াতে হেৰিও আছে কিটো বুলি কয় এইটো কেম্পটো কি আছিল এন জি অ' এটা এন জি অ' আছে তাৰে কাষেদি এইটো ৰাস্তা আৰু ইয়াৰ পৰা আপোনালোকে জাষ্ট ভিউটো এবাৰ চাওক তো ইয়াতে আমি আহিছোঁ এতিয়া অকণমান সোমাই আহিলোঁ ভিতৰফালে আৰু পানীবিলাক ইমান ধুনীয়া ইমান চাফা পানীখিনি বহুত চাফা আমাৰ সিফালৰ নিচিনা নহয় আৰু একদম পূৰা লেতেৰা আহি থাকে ক'লা আহি থাকে যে সেনে নহয় বহুত চাফা পানী পূৰা ভিতৰফালে শিলবিলাক দেখা পাই যায় তো এইখিনিয়ে হৈছে দাৰাগাঁও আৰু ইয়াতে চব আপোনালোকে বেলেগ মানুহ আহিছে এইফালে আছে কেইজনমান তিৰোতা আৰু ইয়াতে আছে কেইজনমান ল'ৰা আহিছে এইফালে চবে গা ধুই আছে আমিও গা ধুম ইয়াতে আৰু পানীবিলাক চাওকচোন বহুত ধাৰ আছে ইয়াতে এতিয়া মই নুমি চাইছিলোঁ মানে টানি লৈ যাব খোজে বহুত ধাৰ আছে অ দাদা কিয় কেনে লাগছে আহি কেনে লাগছে মজা আমি এতিয়া গা ধুই ল'লোঁ মই ধুইছোঁ ধনজিতে ধুইছে দাদা আৰু মোৰ কাজিনজনে ধোৱা নাই চাওক এইফালে সেইফালে গোটেই ঠাইখিনি হৈছে ভূটান আৰু ইয়াতে অলপমান মই দেখাই আছোঁ আপোনালোকক এখন পষ্টাৰ আছে এইখন এইখন পষ্টাৰ সেইখনৰ পৰা এইফালে ভূটান আৰু তাৰ এই তাৰৰ ওপৰত এইটো এটা টাৱাৰ সিহঁতৰ অলপ কিনকিনীয়া বৰষুণ ষ্টাৰ্ট হৈছে এতিয়া পৰিৱেশটো বহুত সুন্দৰ আৰু ইয়াতে ৰ'দ অলপো নাই একদম ঠাণ্ডা শ্বিলঙত বা আমি চেৰাপুঞ্জীত গ'লে যেনেকুৱা ৱেডাৰ পাওঁ একদম একে
বহুত ধুনীয়া, মানে আজি দিনটো বহুত ৰিলেক্স পাইছোঁ, মানে ইয়াতে আহি বহুতখিনি ৰিলেক্স পাইছোঁ, তো আজি ভাল লাগিল। আৰু মই বিচাৰি বিচাৰি ঠাইখিনি উলিয়াব লগা হৈছে, তেনে ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, আৰু যদি লাগিছে এটা লাইক আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডছৰ সৈতে, যিবিলাকৰ সৈতে আপোনালোকে ইয়াতে আহিব খুজিছে। আৰু আহিবলৈ যদি কিবা প্ৰব্লেম পায় মোক কমেণ্ট কৰি জনাব, মই অলপমান বুজাই দিব চেষ্টা কৰিম এড্ৰেছটো ক'ত আছে। তেন্তে ভিডিঅ'টো ইয়াতে এৰিছোঁ, বাই বাই।